Hello everyone, welcome to daily current affairs analysis at Advait IAS Academy. Okay, so today is 9th May 2025 আৰু আজি current affairs আমি discussion কৰিম from prelims and mains perspective. Okay, so এই তিনিটা topic আজি আমি discussion কৰিম prelims আৰু mains কাৰণে. CCI green hydrogen certification scheme, ইয়াতে আমি what is green hydrogen mission 2023 আমি discussion কৰিম। তাৰোপৰি India's defense sector বিষয়ে আমি অকমান precisely discussion কৰিম। Okay, since this is in news. Okay, so প্ৰথমতে আমি চাওঁ যে competition Commission of India to কি হয়, what kind of body it is. Okay, so it is a statutory kind of body, okay, and a quasi judicial body under the Ministry of Corporate Affairs. Important, kuntu ministry under asa Ministry of Corporate Affairs. It was established March 2009 under the Competition Act 2002. Headquarter is in New Delhi. Our your main aim to ki hoy, the focus to ki hoy, objective ki hoy, to prevent anti-competitive practices, protect consumer interest, promote market competition, and to ensure freedom of trade. Okay, these are the main objective of CCI. Okay, so আমি এটা discussion কৰিম যে CCI main objective সমূহ অকমান details eliminating anti-competitive practices from our country, promoting competition, consumer protection promote কৰা, তাৰোপৰি freedom of trade promote কৰা in our country, and creating a competitive ecosystem. Okay, engage with consumers, industries, and governments and global bodies. যাতে আমাৰ ইয়াতে এটা competitive ecosystem এটা যাতে আমি কি কৰিব পাৰো, আমি গঢ়ি তুলিব পাৰো। সেইকাৰণে CCI কি কৰে, it engage with consumers, industries, governments, and world bodies. Builds a professionally competent and knowledge-driven organization, enforces Competition Act with transparency and integrity. আৰু যিখন আমাৰ কম্পিটিশ্যন এক্ট 2002 আহিছিলে সেই এক্টখন কি কৰে, এনফৰ্চ কৰে উইথ ট্ৰান্সপাৰেন্সি এণ্ড ইণ্টিগ্ৰিটি। গেটিং? সো দিস আৰ দি মেইন অবজেক্টিভ অফ CCI। পাৱাৰ অফ CCI, ইয়াতে আমি ফাংচনছ অফ CCI আমি ক'ব পাৰোঁ যে CCI ফাংচনছ কি হয়। ওকে, ৰেগুলেট এণ্টি কম্পিটিটিভ প্ৰেক্টিচেছ, যিবোৰ এণ্টি কম্পিটিটিভ প্ৰেক্টিচ আছে সেইবোৰ যাতে ৰেগুলেট কৰিব পাৰে। ইনভেষ্টিগেট what? Price fixing, abuse of dominant position, etc. Can impose penalties and issue cease and desist orders. Okay, merger and acquisition review. Okay, let's investigative authority, it act as a investigative authority হিচাপেও CCI act কৰে। Act on complaints, কোনোবাই যদি complain কৰে, government references or so moto, কোনোবাই যদি কমপ্লেইনো কৰে কনজিউমাৰ ইণ্টাৰেষ্টৰ ৰিগাৰ্ডিং হওক। অ'কে, চ' তেতিয়া কি কৰিব, আমাৰ CCI কি কৰিব, ইনভেষ্টিগেট কৰিব। ইম্প'জিং পেনাল্টিজো ইম্প'জ কৰিব পাৰে আপ টু 10% অফ দি এভাৰেজ টাৰ্ণ অভাৰ অৰ 3 into প্ৰফিট ফ্ৰম দি ভায়লেশ্যন। অ'কে, পেনাল্টিজো কি কৰিব পাৰে, ইম্প'জ কৰিব পাৰে। কম্পিটিশ্যন এডভকেচি, প্ৰমোট এৱাৰনেছ, ট্ৰেইনিং এণ্ড পলিচি ডায়ালগ উইথ ষ্টেক হোল্ডাৰ্ছ। কম্পিটিশ্যন এডভকেচি কি কৰে, প্ৰমোট কৰে। গেটিং? বুজি পাইছো? সো দিজ আৰ দি মেইন পাৱাৰ অফ ফাংচন অফ CCI। এইবোৰৰ পৰা আমাৰ ষ্টেটমেণ্ট বেছড কুৱেশ্যন আহিব পাৰে বা মেইনছতো ইয়াত আমাৰ কুৱেশ্যন সুধিব পাৰে। অ'কে, সো মেইনছতো CCI বিষয়ে সুধিব পাৰে, পাৱাৰ্ছ অৰ ৰোল অৰ ফাংচন অফ দি CCI। অ'কে, দেন উই হেভ টু ৰাইট দিছ থিংছ। ৰেগুলেটিং এণ্টি কম্পিটিটিভ প্ৰেক্টিচেছ ইন আৱাৰ কাণ্ট্ৰি, ইনভেষ্টিগেটিভ অথৰিটি হিচাপে কাম কৰিব, ইম্প'জিং পেনাল্টি ইম্প'জ কৰিব। কিমানলৈকে কৰিব পাৰে, চাওঁ 10% অফ দি এভাৰেজ টাৰ্ণ অভাৰলৈকে কৰিব পাৰে বা 3% অফ দি প্ৰফিট ফ্ৰম দি ভায়লেশ্যন। অ'কে, এণ্ড প্ৰমোট কম্পিটিশ্যন এডভকেচি ইন আৱাৰ কাণ্ট্ৰি, এৱাৰনেছ কেম্পেইন প্ৰমোট কৰিব। অ'কে, ট্ৰেইনিং দিব মানুহক, পলিচি ডায়লগ উইথ ষ্টেক হোল্ডাৰ। দিজ আৰ দি মেইন পাৱাৰ্ছ অৰ ফাংচনছ অৰ ৰোল অফ দি CCI। ভেৰি ইম্পৰ্টেণ্ট। অ'কে, চ' হোৱাট কাইণ্ড অফ বডি ইট ইজ, প্ৰিলিমিনেৰী সুধিলে সুধিব পাৰে কেনেকুৱা ধৰণৰ বডি হয়, কনষ্টিটিউচনেল বডি, নন কনষ্টিটিউচনেল বডি, ষ্টেটুটৰী বডি। চ' ইট ইজ এ ষ্টেটুটৰী বডি হুইচ ইজ এষ্টাব্লিছড ইন দি ইয়েৰ 2009 according to Competition Act 2002. অ'কে, সেইখিনি আমাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট। তাৰোপৰি ফাংচনছ কেইটাও আমি জানিব লাগিব যে ইয়াৰ কমিশ্যন অফ ইণ্ডিয়া মেইন ফাংচন কি হয়, ইয়াতে আমাৰ ষ্টেটমেণ্ট বেছড কুৱেশ্যন আমাক সুধিব পাৰে। অ'কে, দিজ আৰ দি ফাংচনছ অফ Competition Commission of India. Okay, so that's important for your examination, my dear students. Next, one is prelims based question, যেটো আপোনালোকে try কৰিব পাৰে। Okay, regarding CCI. Next, আমি discussion কৰিম green hydrogen certification scheme of India.
So before that, we should know about what is green hydrogen. So green hydrogen to hoy ki. Okay. So green hydrogen to ami keneke production kora jay. Okay. So green hydrogen is what? It is a method of production of hydrogen. Hydrogen through electrolysis of water with renewable energy. Okay, electrolysis of water মানে কি আছে, water molecule to আমি break down কৰা যায়, H2O to আমি break down কৰা যায় with H2 plus O2 লে, আৰু এই যেটো আমি break down কৰিছো electrolysis কৰিছো এটো আমি কিহৰ থ্ৰুদি কৰিছো, with renewable energy থ্ৰুদি কৰিছো, বুজি পাইছো। আৰু এই renewable energy কি হ'ব পাৰে, wind energy হ'ব পাৰে, solar energy হ'ব পাৰে, wind or solar energy. Okay, this is what green hydrogen. Okay, আমাৰ এটা ন্যাশনাল গ্ৰীণ হাইড্ৰোজেন মিছন এটাও আছে, সেই বিষয়ে পৰীক্ষাত কোৱেশ্চন সুধিব পাৰে। আৰু এটা গ্ৰীণ হাইড্ৰোজেনটো আমি ক'ত ইউজ কৰিব পাৰোঁ, ইউজেছটো আমি জানিব লাগিব। ওকে, মই যদি কওঁ ইউজেছ অফ গ্ৰীণ হাইড্ৰোজেন, so you can use it many places. ওকে, আমি ট্ৰান্সপৰ্টেশ্যনত ইউজ কৰিব পাৰোঁ, ট্ৰান্সপৰ্টেশ্যনত আমি ইউজ কৰিব ক'ত, ইলেক্ট্ৰিক ভেহিকলছ। ওকে, তেতিয়া ই কি প্ৰমোট কৰিব, এইটো প্ৰমোট ক্লিন এনাৰ্জি, পলিউশ্যনটো আমাৰ ৰিডিউচ কৰিব। তাৰোপৰি মই ইণ্ডাষ্ট্ৰীত ইউজ কৰিব পাৰিম, ভেৰিয়াছ ইণ্ডাষ্ট্ৰীত আমি ইউজ কৰিব পাৰিম। তাৰপিছত এনাৰ্জি ষ্ট'ৰেজ হিচাপে ইউজ কৰিব পাৰিম। ওকে, ভেৰিয়াছ ইউজ আমি কৰিব পাৰিম দিছ গ্ৰীণ হাইড্ৰোজেন। ওকে, ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ এক্সামিনেশ্যন পইণ্ট অফ ভিউ। গ্ৰীণ হাইড্ৰোজেন কি হয়, ইয়াৰ ইউজেছ কি হয়, কেনেকৈ প্ৰডিউচ কৰা যায়, তাৰ ওপৰত প্ৰিলিমিনেৰীটো আমি কুৱেশ্যন সুধিব পাৰোঁ। এইটো নহয় যে এতিয়া কাৰেণ্ট এফেয়াৰ্ছত আহিছে নেক্সট পৰীক্ষাত আমাক নাহিব। ওকে, ফ্ৰিকুৱেণ্টলি আমি যদি নিউজ পেপাৰখন মিলি চাওঁ গ্ৰীণ হাইড্ৰোজেনৰ ওপৰত কুৱেশ্যন সুধি থকা দেখা যায়। ওকে, চ' গ্ৰীণ হাইড্ৰোজেন ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট টপিক ফৰ প্ৰিলিমছ এণ্ড মেইনছ। ওকে, কেনেকৈ প্ৰডিউচ কৰা যায়, ইয়াৰ এডভান্টেজ কি, ঠিক আছে, ইউজেছ কি, এটলিষ্ট আমি ইউজেছ কেইটা জানিব লাগিব, আৰু কেনেকৈ প্ৰডিউচ কৰা যায় সেইটো জানিব লাগিব। ওকে, চ' আমি ৱাটাৰ মলিকুলটো ব্ৰেক ডাউন কৰা যায়, যিটো আমি ইলেক্ট্ৰলাইচিছ কৰা বুলি কৈছোঁ ৱাটাৰক, by the use of renewable sources of energy, wind energy হ'ব পাৰে, solar energy হ'ব পাৰে, like that. Okay, so এইটো আমাৰ নিউজত যিটো আছে সেইটো ডিসকাশন কৰিব আমি। গ্ৰীণ হাইড্ৰোজেন চাৰ্টিফিকেশন স্কিম অফ ইণ্ডিয়া, এইটো কোনে লঞ্চ কৰিছে, মিনিষ্ট্ৰী অফ নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জিয়ে লঞ্চ কৰিছে আণ্ডাৰ নেশ্যনেল গ্ৰীণ হাইড্ৰোজেন মিছন। ওকে, কিয় কৰিছে, create a transparent, traceable and credible certification framework for green hydrogen. For this reason, এই আমাৰ গ্ৰীণ হাইড্ৰোজেন চাৰ্টিফিকেশ্যন গ্ৰীণ হাইড্ৰোজেন চাৰ্টিফিকেশ্যন স্কিমটো আমি লঞ্চ কৰিছোঁ। Encourage adoption of green hydrogen in energy intensive industries and enable export. Support India's goal of decarbonization, energy transition and becoming green hydrogen export hub. Okay, prevent greenwashing, false claim of eco-friendliness by companies. Okay, so সেই কাৰণে আমি কি, this scheme was launched by the Ministry of New and Renewable Energy under the National Green Hydrogen Mission. Okay, so green hydrogen mission to বহুত important. Okay, so আমি এবাৰ চাই লম যে গ্ৰীণ হাইড্ৰোজেন মিছনটো আমাৰ একচুৱেলি হয় কি, নেশ্যনেল গ্ৰীণ হাইড্ৰোজেন মিছন 2030 টাৰ্গেটছ। so ইয়াতে আমাৰ মেইন অবজেক্টিভটো কি হয় যে green hydrogen production capacity at least 5 metric ton per year. Renewable energy capacity addition about 125 gigawatt. Total expected investment 8 lakhs crore. Okay, job creation over 6 lakhs. Fossil fuel import saving 1 lakh crore. Okay, so these are the national green hydrogen mission. So আমি green hydrogen mission to আমি কি কৰিব পাৰো, realization কৰিব পাৰো, okay, successful কৰিব পাৰো, তেতিয়া আমাৰ ইণ্ডিয়াত কি হ'ব, these are the benefits, job creation হ'ব। okay, তাৰোপৰি fossil fuel import কৰোঁতে আমি yearly আমি 1 lakh crore rupees কি কৰিব পাৰিম, আমি saving কৰিব পাৰিম। okay, আৰু আমাৰ ইয়াতে কি হ'ব যে আমাৰ that climate action
okay, pollution, global warming, এইবোৰ আমি কি কৰিব পাৰিম, টেকল কৰিব পাৰিম, okay, আৰু ইণ্ডিয়াই কন্ট্ৰিবিউট কৰিব পাৰিব, ঠিক আছে। আৰু ইণ্ডিয়াখন কি হৈ পৰিব তেতিয়া আমি গ্ৰীণ হাইড্ৰজেন এক্সপোৰ্ট হাব হিচাপেও আমি কি কৰিব পাৰিম, প্ৰমোট কৰিব পাৰিম, okay. So this is one prelims practice question which you may try it. Next importance, okay, India's defense sector. Recently news, বহুত নিউজত আছে India defense sector টো, গতিকে নেক্সট আমি পৰীক্ষা দিবলৈ গ'লে we may expect question on this, okay. প্ৰিলিমছত নাহিলেও আমি মেইনছত আমি ইণ্ডিয়াৰ ডিফেন্স সেক্টৰৰ ওপৰত আমি কুৱেশ্যন এক্সপেক্ট কৰিব পাৰোঁ ফৰ আৱাৰ আপকামিং মেইনছ, okay, after prelims. So ইয়াতে আমি যদি চাওঁ অপাৰেশ্যন সিন্ধু, okay, recently is going on, we all know about it. এতিয়া আমি ডিফেন্স সেক্টৰৰ বিষয়ে পঢ়িম যে ইণ্ডিয়াৰ মেজৰ ডেভেলপমেণ্ট ইন দি ডিফেন্স সেক্টৰত আমি কি কি দেখা পোৱা গৈছে। আমি দেখা পোৱা গৈছে যে সেল্ফ ৰিলায়েন্ট ইণ্ডিয়া, আত্মনিৰ্ভৰ ভাৰত ইন ডিফেন্স সেক্টৰ আমি প্ৰমোট কৰি আছো, সেইকাৰণে আমি দেখা পোৱা গৈছে যে ইণ্ডিজিনাছ ডিফেন্স প্ৰডাকশ্যনটো আমাৰ বাঢ়িছে, 1.27 লাখ crore ইণ্ডিজিনাছ ডিফেন্স প্ৰডাকশ্যন, okay. 65% ডিফেন্স ইকুইপমেণ্ট ইজ ডমেষ্টিকেলি আমি কি কৰিছো, আমি প্ৰডিউচ কৰিছো, okay. পজিটিভ ইণ্ডিজেনাইজেশ্যন লিষ্ট ড্ৰাইভিং ইম্পৰ্ট সাবষ্টিটিউশ্যন আণ্ডাৰ মেক ইন ইণ্ডিয়া। সো আমি কি কৰিছো যে আণ্ডাৰ মেক ইন ইণ্ডিয়া ইম্পৰ্ট আমি সাবষ্টিটিউট কৰিবৰ কাৰণে আমি সক্ষম হৈছো, আৰু সেইকাৰণে আমি দেখা পোৱা গৈছে যে 65% ডিফেন্স ইকুইপমেণ্ট আমি ইণ্ডিজিনাছলি আমি ইণ্ডিয়া নিজে ডমেষ্টিকেলি প্ৰডিউচ কৰিবৰ কাৰণে সক্ষম হৈছে। এক্সপানশ্যন অফ ডিফেন্স এক্সপৰ্ট, আমাৰ ডিফেন্স এক্সপৰ্টো বাঢ়িছে বিকজ অফ মেক ইন ইণ্ডিয়া ইন ডিফেন্স, অ'কে। 100+ কাণ্ট্ৰিলৈ আমি কি কৰিছো, এক্সপৰ্ট কৰি আছো, অ'কে। আৰু আমাৰ টাৰ্গেটটো হ'ল যে 50,000 crore এক্সপৰ্ট বাই 2029, দিছ ইজ আৱাৰ টাৰ্গেট। তাৰোপৰি আমি কি দেখা পাওঁ যে ডিফেন্সত আমাৰ R&D, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট এণ্ড ইনোভেশ্যনত আমি এটা পুছ দেখা পোৱা গৈছে, অ'কে। মোৰ ইনভেষ্টমেণ্ট অন ডিফেন্স R&D, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ছেক্টৰ, অ'কে। আমি যদি চাওঁ যে 619 ষ্টাৰ্টআপ এংগেজ, 549 প্ৰব্লেমছ statement issued, okay. 619 startup are engaged in defense sector. So গটিকে আমি দেখা পোৱা গৈছে ডিফেন্স সেক্টৰত আমাৰ R&D and innovation আমাৰ কি হৈছে, পুশ হৈছে। this is a very positive sign, ঠিক আছে। যাৰ কাৰণে আমাৰ কি হৈছে, আমাৰ ইণ্ডিজিনিয়াছ ডিফেন্স প্ৰডাকশ্যন আমাৰ আত্মনিৰ্ভৰ ভাৰত ইন ডিফেন্স আমি কৰিবৰ কাৰণে আমি সক্ষম হৈছো, অ'কে। আৰু সেইকাৰণে আমি 100+ কাণ্ট্ৰিলৈ আমি কি কৰিব পাৰিছো, ডিফেন্স প্ৰডাক্টছবোৰ আমি কি কৰিব পাৰিছো, এক্সপৰ্ট কৰিব পাৰিছো। আৰু এই ডাটাবোৰ বহুত ইম্পৰ্টেণ্ট, বৰ্তমান আমাৰ ডিফেন্স ইকুইপমেণ্টৰ 65% আমি নিজে ডমেষ্টিকেলি প্ৰডিউচ কৰিব পাৰিছো। দিছ ডাটাজ আৰ ভেৰি ইম্পৰ্টেণ্ট, অ'কে। ডাটাবোৰ লগত যেতিয়া আমি আনচাৰটো লিখিম তেতিয়া আমাৰ আনচাৰটো জাষ্টিফাই হ'ব, অ'কে। এই ডাটাবোৰ আপোনালোকে নোট ডাউন কৰি থ'ব যে 65% ডিফেন্স ইকুইপমেণ্ট আমি ডমেষ্টিকেলি আমি প্ৰডিউচ কৰিছো, অ'কে। 100+ কাণ্ট্ৰিলৈ আমি এক্সপৰ্ট কৰিবলৈ সক্ষম হৈছো। R&D in our defense sector আমি বহা দেখা পোৱা গৈছে, অ'কে। 619 startup engaged in defense, very important. তাৰোপৰি ডিফেন্স ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ, এইটো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট দেই, UP আৰু তামিলনাডু ডিফেন্স ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ, অ'কে। 8658 crore ইনভেষ্টমেণ্ট so far, ডিফেন্স ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ আমি বনাই আছো UP আৰু তামিলনাডু কৰি পেলাই, ঠিক আছে, ভেৰি ইম্পৰ্টেণ্ট। মডাৰ্ণাইজেশ্যন অফ আৰ্ম ফৰ্চেছ, আৰ্ম ফৰ্চ আমি কি কৰি আছো, মডাৰ্ণাইজ কৰি আছো, অ'কে। ভেৰিয়াছ ইণ্টিগ্ৰেশ্যন অফ স্কেল্প, হেমাৰ এণ্ড লইটাৰিং munitions were used in Operation Sindoor, okay. আমি দেখা পোৱা গৈছে অপাৰেশ্যন সিন্দুৰটো এই যিবোৰ আমাৰ ষ্টেট অফ দি আৰ্ট ইকুইপমেণ্টছ আছে এইবোৰ আমি কি কৰিছো, ইউজ কৰিছো, অ'কে। চ' ইমানখিনি আছিলে ৰিগাৰ্ডিং দিছ মাই ডিয়াৰ ষ্টুডেণ্টছ। আৰু এটা দেখা পোৱা গৈছে আমাৰ গ্লোবেল ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ, ব্ৰাহ্মছ এক্সপৰ্ট কৰিছো টু ইণ্ডোনেছিয়া ৱৰ্থ ₹3,800 crore, জইণ্ট মিলিটাৰী এক্সাৰচাইজ উইথ জাপান, ফিলিপাইনছ, মালয়েছিয়া। গতিকে গ্লোবেল আমাৰ ষ্ট্ৰেটেজি কি হৈছে যে আমাৰ পাৰ্টনাৰশ্বিপ আমাৰ ডিফেন্স সেক্টৰত আমি দেখা পোৱা গৈছে। সেইবোৰ আমি উইথ এক্সাম্পল আমি ক'ব পাৰিব লাগিব যে আমি ইণ্ডোনেছিয়ালৈ কি কৰিছো যে আমি ব্ৰাহ্মছ এক্সপৰ্ট কৰিছো। তাৰোপৰি আমি ভেৰিয়াছ জইণ্ট মিলিটাৰী এক্সাৰচাইজবোৰ আমি কৰি আছো। যেতিয়া আমি জইণ্ট মিলিটাৰী এক্সাৰচাইজবোৰ কৰা যায় তেতিয়া কি হোৱা যায় যে আমাৰ গ্লোবেল পাৰ্টনাৰশ্বিপটো আমাৰ ডিফেন্স সেক্টৰত কি হয়, সেইটো প্ৰমোট হোৱা দেখা পোৱা যায়, ইনক্ৰিজ হোৱা দেখা পোৱা যায়, অ'কে, হুইচ ইজ ভেৰি ইম্পৰ্টেণ্ট।
indigenization of critical platforms. Okay, INS Vikrant, T90 Bismarck tank overall. Okay, এইবোৰ আমি কি কৰিছো, আমি indigenously আমি develop কৰিছো. Okay, so that's all for today's class, my dear students. এইখিনিয়ে আছিল আমাৰ ডিফেন্স সেক্টৰত, যিখিনি আপোনালোকে চাই ল'ব পাৰিব. এতিয়া ৱে ফৰৱাৰ্ড যদি আমি চাওঁ যে আমি কি কৰিব লাগিব, যে so আমি boost defense technology innovation. Okay, strengthen public private partnership আমি collaborate কৰিব লাগিব, procurement reforms আমি আনিব লাগিব, তাৰোপৰি expand export channel. Okay, এইবোৰ আমি steps আমি ল'ব লাগিব in days to come to promote our defense sector, to make India a self-reliant India on defense sector. Okay, কি কৰিব লাগিব যে আমি ডিফেন্স সেক্টৰত আমি প্ৰথমতে আমি ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টটো আজি যিমান আমি ইনক্ৰিজ কৰিছো আৰু বেছি আমি কি কৰিব লাগিব, ইনোভেশন হওক, R&D হওক এণ্ড ইনোভেশন হওক, এইবোৰ আমি কি কৰিব লাগিব, ইনক্ৰিজ কৰিব লাগিব. পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপটো আমি কি কৰিব লাগিব, আমি এইটো ইনক্ৰিজ কৰিব লাগিব. ওকে, দেন এক্সপোৰ্ট আমি প্ৰমোট কৰিব লাগিব. ওকে, দেন অনলি আমাৰ ডিফেন্স সেক্টৰটো কি হ'ব, আমাৰ সেলফ ৰিলায়েন্ট হ'ব, আৰু আমি ইয়াৰ পৰা আৰু কি কৰিব, ইণ্ডিয়াই এক্সপোৰ্ট হাব হিচাপে আমি প্ৰমোট কৰিব পাৰিম. ওকে, so that's all for today's class, my dear students, regarding defense sector. আমি আজি তিনটা ইম্পৰ্টেন্ট সেক্টৰ ডিসকাশন কৰিছো. তাৰে ভিতৰত defense sector is very much important, is in news and CCI, Competition Commission of India, and the National Green Hydrogen Mission, যেটো আমি ডিসকাশন কৰিছিলো under this Green Hydrogen Certification Scheme of India. Okay, very important. এক্সামৰ কাৰণে কিন্তু গোটেইকেইটা টপিকে ইম্পৰ্টেণ্ট হয়, আৰু এইবোৰৰ পৰা আমি কুৱেশ্যন এক্সপেক্ট কৰিব পাৰোঁ. Okay, thank you everyone for joining the class. We will meet next class with another important topics. Okay, thank you everyone for joining the class. Okay, thank you.